你要拍一点。 Ini kok dekat di kelihatan koinan ini. Lihat koinan ini saya sah. Dua jam. Ini saya gue. Itu gitu ya. Tunggu. Weh, Mas Bie! Amar main. Pociok. Eh, amar main kisan ke zon. Ipele koina ipele asil luka ya se koina ke zon ni. Koina jadi play play doa sih. Koina ya deh. Ama ketio ketio kejon. Ya muka ketio kejon deh. Kocia, eh kocia di kisah. Julia, Julia, Julia amar. Sebab ke tahun hari sebab ke unno sama ketio mana na ketio ama paman ketio pada ukra. Sebab ketio mana kocia di kisah kulo hehe. Kamu tuh apa bisa pernah? Kulo hehe sampai black mau. Kompas, kompas. Ini pasapan nama kompas, ini pasapan ni. Supun di pagan tu ama, yang ikhok ke jalan. Supun di pagan tu. Abi ni di kesan, di kesan. Oh, di kesan di pagan tu ada. Oh, di kesan di pagan tu kerja kini ama. Team tu kiri, semua orang team tu. Ketiu, ketiu, ketiu. Ketiu ni pelajar dulu ni. Dia mana ketiu per team tu ada di kesan di pagan tu. Ketiu per team tu lese. Tu batas gue kena kalah ni. Kita kini kau yang ni. Alah lagi se. Alah ya. Ya dia dia. Baik. Jadi aku dua aku nak team di pun di mana. Ini dah aman. Itu good line tu saya education. Dua kami dua aku sudah aku mana boleh sesta kau ini. Kau ke halau. Hello bau. Eh kau ini ada ni asal usaha deh. Kau last kau bau kau ini ada ni kau bukan siapa lagi bau. Kau itu kami dua tu usaha isu bau. Kau mana? So kau ke mana? Kau mana putih? Dua report. Aziz. Malay lagi sebule. Di bawah itu semua lembah. Education di bawah. Education di bawah pertama dah. Dua report ayo Aziz. Nutun itu di upload. Aku leh jam ber, aku leh jam tujuh jam dekik semua. Itu ek di pameran sekitar tu malah. Kuntu rupa itu. Nama saya ni tu mas.
পোস্তা লৈ দিয়া খোৱা খোৱা বিন্দাস খাই লোৱা আমাৰ ওচৰলৈ গৈ আছো বা কোনোবা এ নাচনী কেইজনী যে আমাৰ নাচনী কেইজনীয়ে এইটো কোন দিবা আমাৰ তোমালোকক আচামিজ দিবা লগা আকৌ নাচনী মানে বিহু দিব ওলাইছে ধুনীয়াকৈ কেনেকুৱা লাগিল আজি বহুত ভাল লাগিছে মন মাৰি আছে কথা নাই আসামিজ ডিপাৰ্টমেণ্ট আসামিজ জয়মতী সেইটো থিমটো ধুনীয়াকৈ দেখুৱাইছে তো এয়া আসামিজ ডিপাৰ্টমেণ্টৰ তো জয়মতী দৃশ্যটো ধুনীয়াকৈ দেখাইছে বহুত কষ্ট কৰিছে দেখিছোঁ বাটত দেখিছিলোঁ জয়মতীজনী বহুত কষ্ট কৰি মানে দেখুৱাই আহিছে কেৰেক্টাৰটো বহুত ধুনীয়াকৈ হেৰি কৰিছে আৰু লগতে মানে মই ক'বলৈ চাওডাং চাওডাংসকল ইয়াতে ধুনীয়াকৈ ধুনীয়াকৈ সাজি কাচি ওলাই আহিছে বহুত কষ্ট কৰিছে যাতে সিহঁতে ফাৰ্ষ্ট পুৰস্কাৰটো লওক তাৰ কামনা কৰি ভাল লাগিব ছাবস্ক্রাইব কৰি দিলে আৰু ভিডিঅ'সমূহ চাই দিলে বেছি ভাল লাগিব আৰু আজি ভিডিঅ'টো ইমান ধুনীয়াকৈ বনাইছোঁ যাতে মানুহ ইমান ধুনীয়া নহয় অকণমান কষ্ট কৰি বনাইছোঁ অকণমান চেষ্টা কৰিছোঁ যাতে ভিডিঅ'টো ভাল হওক আপোনালোকক যাতে ভালদৰে দেখাব পাৰোঁ অকণমান আহিলোঁ আৰু নেক্সট আকৌ আহিম আকৌ নেক্সট ব্লগলৈ আহিম তো ভাবিছোঁ কি কৈছে আমাৰ এটা টীম আছে মানে ভাইটিহঁতৰ এটা টীম আছে নামটো কৈ দিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা অনলি ভাস্কৰ ভাস্কৰ দাদা চেনেলত তলত লিংকটো থাকিব লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম তো চাই পেলাই ছাবস্ক্ৰাইব কৰি ধুনীয়া ধুনীয়া ভিডিঅ' বনাই কষ্ট কৰে বিহু পাৰ্টি আৰু বিহু টীম এটি আছে যদি আপোনালোকে ভাবে কেতিয়াবা প্ৰগ্ৰামলৈ মাতিম বুলি ভাবে সিহঁতৰ বিহু টীমটিক মাতিব নামটো কৰি দিয়া ভাইটি অকণমান নামটো হৈছে আমাৰ সংস্কৃতি দল এটা আছে ইউটিউবত দিয়া আছে ভিডিঅ' দিয়া আছে ধুনীয়াকৈ আৰু কালি দেখিছে মই ভিডিঅ' আপলোড কৰিছোঁ তো যদি ভাল পায় আপোনালোকে কেতিয়াবা মাতিব বিচাৰিলে আসামিজ ডিপাৰ্টমেণ্টৰ দেই কৃষ্ণ আৰু ৰাধা আছে এই আমাৰ ভণ্টিজনী আছে কৃষ্ণজনী কোনফালে আছে অকণ দেখাই দিলে ভাল লাগিব এই কৃষ্ণ হৈছে ৰাধা এতিয়া জন মই ভুল হৈ গ'ল বাৰু এতিয়া জন হৈ আছে তাৰপিছত এই অসুজন আছে ইয়াতে ওচৰতে আৰু ৰাধাজনী ৰাধাজনী ৰাধা নাই নেকি গোপীহে আছে গোপী 1600 গোপী নাই বাৰু এই 4-5 গোপী আছে আৰু 1600 ওলাব নোৱাৰিলেগৈ তো এইকেইজনীয়ে দি পেলাই ধুনীয়াকৈ হেৰি কৈছে আৰু এই কৃষ্ণ মানে কৃষ্ণজন আৰু আকুজন জনী আহি থাকে মোৰ চৰি জন হৈ আছে আৰু তো ধুনীয়াকৈ আসামিজ ডিপাৰ্টমেণ্ট গোটেইখিনি আসামিজ ডিপাৰ্টমেণ্ট বহুত ডাঙৰ এটা থিম লৈছে বহুত গোটেইখিনি কোনটো আইঅ' আমাৰ ছাৰে গোটেইখিনি মিলাই দিছে আৰু কালি সমাপ্ত কৰিব থাকিলে আজি ভিডিঅ'টো ইমান এটা সমাপ্ত কৰিলোঁ আৰু ইমানখিনি সময় থকাৰ বাবে আপোনালোকক যোনটো ব্লগ অনাৰ বাবে আশীৰ্বাদ কৰিব যাতে আপুনি ব্লগ মাৰিব পাৰে ভিডিঅ'টো